ଲୋକମାନଙ୍କର ସମସ୍ୟାକୁ ଶୁଣିବା ଆଉ ତାର ସମାଧାନ କରିବା ଏ ହେଉଛି ରାଜ୍ୟ ସରକାରଙ୍କର ପ୍ରାଥମିକତା ଆଉ ସେଇଥିପାଇଁ ତୃଣମୂଳ ସ୍ତରରୁ ଜିଲ୍ଲା ରାଜ୍ୟ ପର୍ଯ୍ୟନ୍ତ ଏ ଯେଉଁ ଆମର ଜନଶୁଣାଣିର ଯେଉଁ ବ୍ୟବସ୍ଥା ଅଛି ଅଭିଯୋଗ ଶୁଣାଣିର ଯେଉଁ ବ୍ୟବସ୍ଥା ଅଛି ତାକୁ କିଭଳି ଭାବରେ সুস্পৰ্ক প্ৰা কৰি তাৰ সমাধান ৰাস্তা বাহিব সেইপাই আম চৰকাৰ আজি তাক শুভাৰম্ভ কৰি পুনবাৰ আও চালু কৰিছে আপোনাৰ মই গোটেই কথা কয় চি বিগত কিছু বৰ্ষ ধৰিক অৰ্থাৎ গত চৰকাৰ সময়ে আপোনাৰ ସରକାରଙ୍କର ଏବଂ ଜନତାଙ୍କ ମଧ୍ୟରେ ଗୋଟିଏ ଲୌହ ପାଚେରୀ ଥିଲା ଆଉ ଯେଉଁଥିପାଇଁ କି ଜନତାଙ୍କର ସହିତ ସରକାର ସିଧାସଳଖ ଭାବରେ ଏ ସମସ୍ୟାର ସମାଧାନ କରିବା ପାଇଁ ଯେଉଁ ପାଚେରୀ ଥିଲା ସେହି କାରଣରୁ ସମ୍ଭବ ହୋଇପାରୁନଥିଲା ଇଏ ମୋର ଅନୁମାନ ହୁଏ ଆଜି ସେ ପ୍ରାଚୀରକୁ ଭାଙ୍ଗି ଦିଆଗଲା ସରକାରଙ୍କ ସହିତ ସିଧାସଳଖ ଭାବରେ ଜନତାଙ୍କର ସହିତ ସମ୍ପର୍କ ପ୍ରତିଷ୍ଠା କରିବା ତାଙ୍କର ସମସ୍ୟାକୁ ଶୁଣିବା ଆଉ ସମାଧାନର ରାସ୍ତା ବାହାର କରିବା ଇଏ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଆଜି ଯେଉଁ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କର ଅଭିଯୋଗ ପ୍ରକୋଷ୍ଠ ଏହାକୁ ପୁନର୍ବାର ଆଉଥରେ ଚାଲୁ କରାଗଲା ଏବଂ ଏହା ଦ୍ଵାରା କ'ଣ ହେବ ନା ସାଢ଼େ ଚାରି କୋଟି ଓଡ଼ିଆଙ୍କର ଗୋଟିଏ ସବୁଠାରୁ ଆଶା ଏବଂ ଭରସାର ଇଏ ଅଭିଯୋଗ ପ୍ରକୋଷ୍ଠ ଇଏ ନିଶ୍ଚିତ ଭାବରେ ଲୋକ ଆଶା କରିବେ ଏବଂ ସମାଧାନର ରାସ୍ତା ପାଇପାରିବେ ତାହା ଆଜି ପୁନର୍ବାର ଆଉଥିରେ ତାହାକୁ ଆଜି ତାହାର ଶୁଭାରମ୍ଭ କରାଗଲା ଏଥିରେ ଅନେକ ଲୋକ ନ୍ୟାୟ ପାଇବାରୁ ବଞ୍ଚିତ ହେଉଛନ୍ତି ଯଦି ସରକାର ଅଭିଯୋଗ ମାଧ୍ୟମରେ କିଛି କଥାକୁ ନ ଶୁଣିବେ ତାହେଲେ ନିଶ୍ଚିତ ଭାବରେ ସେମାନଙ୍କର ଭବିଷ୍ୟତ ଅନ୍ଧକାରମୟ ହେଇଯିବ ଏହାକୁ ଆଧାର କରିକିରି ଏଥିରେ সম্পূৰ্ণ ভাৱে লোক মানে অনেক সময়ৰে বিভিন্ন জাগা কু য অভিযোগ কৰোঁ কিন্তু তাৰ সমাধানৰ ৰাস্তা বাহি পাৰো নহয় আৰু যদি মুখ্যমন্ত্ৰীকৰ অভিযোগ প্ৰকোষ্ঠক আচিব নিজৰ অভিযোগ জনাইমৰে যদি বিভিন্ন বিভাগৰ কাৰ্যক্ৰমক ত্বৰান্ব আজি যা শুভাৰম্ভ কৰ নিশ্চিতভাৱে সেই অধিকাৰী মানে সেই বিভাগৰ সমস্যা গুড়ি সমাধান কৰাৰ ৰাস্তা বাহাৰ কৰী মানুহ নিৰ্দেশ দি জিলাপাল নিৰ্দেশ দিছে যে প্ৰতী জিলাৰে আজি তিৰিছ টি জিলাৰে তিৰিছ টি আজি জিলা স্তৰৰে মাজ অভিযোগ ইয়ে প্ৰকোষ্ঠ খোলা যায় কৰিম বৰ্তমান ଚାଲୁ ରହିଛି ଏଣୁକରି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଏଠି ମୁଁ ମୁଖ୍ୟମନ୍ତ୍ରୀ ହିସାବରେ ତଥା ଆମ ମନ୍ତ୍ରିମଣ୍ଡଳର ସମସ୍ତ ସଦସ୍ୟ ଆଜି ଏଠି ମୋ ପାଖରେ ଦୁଇ ଜଣ ମନ୍ତ୍ରୀ ମହାଶୟ ଅଛନ୍ତି ଏବଂ ଉପମୁଖ୍ୟମନ୍ତ୍ରୀ କେ ବି ସିନ୍ଧୁ ମଧ୍ୟ ଆସିଥିଲେ ଆଉ ଦୁଇ ଜଣ ମଧ୍ୟ ମନ୍ତ୍ରୀ ଆସିଥିଲେ ସମସ୍ତେ ଏଠି ଉପସ୍ଥିତ ରହିକରି ପୁରା ସମୟକୁ ପୁରା ସମୟ ଦେଇଛନ୍ତି ଏବଂ ସମସ୍ତ ই অভিযোগৰ ব্যক্তিমানকৰ অভিযোগ গ্ৰহণ কৰিব তুমি তাৰ ইনকুৱাৰী ৰপৰ্ট আৱশ্যক পদক্ষেপ নেবা সমেযোগ কৰি সমস্ত সমস্ত মন্ত্ৰিম সদস্য মানে ইহযোগ কৰিবাৰ এই প্ৰক্ৰিয়াকৰণ কৰি নিশ্চিতভাৱে আগামী দিনৰে এই সমাধানৰ ৰাস্তা বাৰিব লোক মানে তাৰ বিভিন্ন সমস্যা সে যেক ব্যক্তিগত সমস্যা চাকরি সমস্যা রাস্তাঘাটের সমস্যা জমিটিয়ে পাইব সমস্যা এবং সামাজিক ায় পাইবার যে বিভিন্ন প্রকার যে এটি আপনার দিব্যাঙ্গ মানে আসুক সে অনেক সময়ের সরকারি সুবিধা পাই বঞ্চিত হোক সেই অভিযোগ প্রকোষ্ঠর গুরুত্ব বহু অধিকা অ তা যদি আমি কার্যক্ষম সিধাসলখ ভাবে মাখ্যমন্ত্রী এবং সমস্ত মন্ত্রী মান সহবে ত' আগামী দিনত প্ৰভূত সমস্যাৰ সমাধান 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 হ'ব সৈতে নিশ্চিত ভাৱে গোটেই অডিশাৰ সুস্থ বাণ তিৰিবা সৈতে লোকমান য়ায় পাৰিব আৰু নিৰন্তৰ ভাৱেৰে প্ৰতী সোমবাৰকু সোমবাৰ ইয়াক ইয়াক আন্দৰভাৱেৰে যথা সময়েৰে সাৰিব লোকমানকৰ এই কামক তৰান্নিত কৰিব আভাৱে কেমি স্মাৰ্ট ভাৱেৰে যাব সেইপাই যোজনা কৰাহে মই আশা কৰি মোৰ সাৰা ওড়িশাৰ চাৰে চাৰি কোটি লোকৰ পাখেৰে মোৰ অপিল অৱ নৱেদন কৰোঁ সেনে নিশ্চিত ভাৱে আমি যোন গাইডলাইন দোঁ যে নীতি নিয়ম দে আচন্তু জিলাৰে ভেটন্তু জিলাৰে ভেটিলে জিলাৰে লোকৰ গুহাৰি যদি নিজে নিজ এৰিয়াৰ কৰিবলৈ ভূৱনেশ্বৰ লেবুলৰে বা ৰাজ্য লেবলৰে তাহ আপে আপে কম হৈ যাব লোকৰ গুহাৰী শুনিবা জিলা লেবুলে বেছি আৱশ্যকতা আছে তাক কৰা আগামী দিনত নিশ্চিত কৰা আজি মই প্ৰশাসন সমষ্ট অধিকাৰী বিচেচকৰ কি মই মন্ত্ৰিম সদস্য মানে উপস্থিত ৰ মতে সহযোগ কৰিব কাৰণৰ আজি প্ৰায় বৰ্তমান সুদ্ধা অন্বত প্ৰত আমাৰ লোকমানকৰ विभिन्न अभियोग पत्र को त उप विभागको दिइ निश्चित शीघ्र तार समाधान धन्यवाद